আজি মই বনালো কাজুৰে ছাগলীৰ মাংস। হেল্ল' এভৰিৱান, নমস্কাৰ, খুলুমবাই। মাংসখিনি পৰিষ্কাৰকৈ ধুই এতিয়া মেৰিনেট কৰি ল'ম। মই মাংসখিনিত হালধি পাউডাৰ, ৰেড চিলি পাউডাৰ, নিমখ, জিৰা গুড়ি, ধনিয়া গুড়ি, আদা নহৰু পেষ্ট, পিঁয়াজ আৰু মিঠাতেল দি ধুনীয়াকৈ সানি ল'লোঁ। তাৰপিছত 15-20 মিনিটৰ বাবে ঢাকি ৰাখিলোঁ। ইফালে মই কাটি লৈছোঁ 2টা ডাঙৰ চাইজৰ পিঁয়াজ, 2টা বিলাহী আৰু কাজু লৈ লৈছোঁ। এইখিনি মই এতিয়া ফ্ৰাই কৰি ল'ম। এইখিনি মোৰ এতিয়া এনেদৰে ভাজি লোৱা হৈ গৈছে। মই এতিয়া উঠাই ল'লোঁ আৰু সেই কেৰাহীটোতে তেল দিলোঁ। দালচিনি, লং, ইলাচি, তেজপাত, জিৰা, গোটা জিৰা অলপ আৰু কেঁচা জলকীয়া কেইটামান তেলত ভাজি ল'লোঁ। তাৰপিছতে মেৰিনেট কৰি থৈ দিয়া মাংসখিনি দি দিলোঁ। পিছতে মই গোটা নহৰু খাই ভাল লাগে এনেকৈ দি, সেইকাৰণে নহৰু এটা দি দিছোঁ। তাৰপিছত ধুনীয়াকৈ চাৰিওফালে লুটিয়াই পুটিয়াই লৰাই দিছোঁ। তাৰপিছত ঢাকনি লগাই দিলোঁ। 15 মিনিটমান সময় ধুনীয়াকৈ ভাজি লোৱাৰ পিছত মই ইয়াতে আলু এড কৰিলোঁ। তাৰপিছত পুনৰ ঢাকনি লগাই দিলোঁ। এইফালে মই কাজু, পিঁয়াজ আৰু বিলাহীখিনি গ্ৰেণ্ড কৰি ল'লোঁ। মাংসখিনি ভাজি থকাৰ সময়ত জুইটো একদম কম কৰি ৰাখিছিলোঁ মই। 10 মিনিটৰ পিছত ঢাকনিখন খুলি ইয়াতে গৰম মছলা দিলোঁ। এয়া দেখিছে আলু ধুনীয়াকৈ সিজি গৈছে। তাৰপিছতে মই দিলোঁ এতিয়া পেষ্টখিনি দিয়াৰ পিছত ভালদৰে চাৰিওফালে এনেকৈ লাৰি দিলোঁ। তাৰপিছত পানী গৰম কৰি লৈছিলোঁ ইয়াত দিবৰ কাৰণে। পানীখিনি এতিয়া দি দিলোঁ। পানীখিনি দিয়াৰ পিছত মই ঢাকনি লগাই দিলোঁ। 30 মিনিটৰ পিছত মই ঢাকনিখন খুলি ইয়াতে নিমখ এড কৰিলোঁ অলপ। নিমখ দিয়াৰ পিছত 5 মিনিটমান উতলিব দিয়াৰ পিছত কৰি দিলোঁ গেছটো বন্ধ। দেখিবলৈ পাইছে কাজুৰে মটনখন হৈ গ'ল মোৰ এতিয়া ৰেডি। কি বঢ়িয়া হৈছে নহয় দেখিবলৈ, আৰুতো খাবলৈ তাতোতকৈ বেছি টেষ্টি হৈছিল। মই এতিয়া খাওঁ, দাইদুখ নধৰিব। তো আজি মোৰ ক্ষুদ্ৰ ভ্লগটো ইমানতে। ভিডিঅ'টো চাই যদি ভাল লাগিল তেতিয়াহ'লে লাইক, ফ'ল' আৰু ইউটিউবত চাই যদি ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। তো আজিলৈ আহিছোঁ, বাই বাই গাইজ।